নমস্কার প্রাইম ডিবেট কু স্বাগত করছি মুন্ন আশুতোষ পুনে থাকা সংক্রমণের সেই খবর কিন্তু সেই খবর এখন গুরুত্বপূর্ণ হয়ে যাচ্ছে যেতবে সংখ্যা বড়ুক কোটি মার্চ এপ্রিল মে মাছ দুই হাজার একইশে পুঁথরে ফেরি কি বাহার যিত্র আসুচি যে সংক্রমণ পিক কু চাল গলা এর প্রভাব ওড়শা উপরে পড়ব যদি পৰিব কেমিতি পৰিব। পড়োশী ছতিশগড় বিভিন্ন লোক যা আসা যোগ সংক্রমণ অভিযোগ আসবা পরে নুয়া পড়ার বস যাত বন্ধ করে দিয়ে গলা ভিতরে কিন্তু কেমিতি বর্তমান সময় দ্বিতীয় লহর কু রাজব ওড়শার স্থিতি বর্তমান বিয়ন্ত্রণে রয়েছে কিন্তু নিহক চাল যা পূর্বুর সাংঘাতিক সংক্রমণ কু কমি রোকা যাইপার

গত চবশ ঘণ্টা ভিতরে তিনশ চৌরানবে আক্রান্ত চিহ্নট হয়েছেন গোটে সময় যেতবে আক্রান্ত চিহ্নট হওয়া পরে তাহ খবর হেডলাইন্স গলা পরে দুইশ অতিক্রম কলা এবং বর্তমান পাখাপাখি চারিশ এসে ছতিশগড় মহারাষ্ট্র পঞ্জাব কেরল তামিলনা ভিত্যের স্থিতি জটিল হয়ে পড়ছে মধ্যপ্রদেশের মধ্যে চিন্তাজনক স্থিতি তেলেঙ্গানার চিন্তাজনক স্থিতি এবং পড়োশী রাজ্যে যেত স্থিতি সংঘাতিক হেছে সেতু ওড়শা কু চিন্তা বড় স্বাভাবিক ইয়ে হচ্ছে ଭାରତର ଚିତ୍ର ଯେତେବେଳେ ଭାରତରେ ଆକ୍ରାନ୍ତଙ୍କ ସଂଖ୍ୟା ବଢ଼ୁଛି ମୃତକଙ୍କ ସଂଖ୍ୟା ମଧ୍ୟ ପୁଣି ଥରେ ଶତାଧିକ ଅତିକ୍ରମ କରୁଛି ଏ ତମାମ ଘଟଣା ଭିତରେ ବର୍ତ୍ତମାନ ଆମେ ମାସ୍କ ଚେକିଂକୁ ଗୁରୁତ୍ୱ ଦେଉଛୁ ମାସ୍କ ପିନ୍ଧିବା ସାନିଟାଇଜେସନ୍କୁ ଗୁରୁତ୍ୱ ଦେବା ଏବଂ ସାମାଜିକ ଦୂରତାର ନିୟମ ଅନୁପାଳନ କରିବା ପାଇଁ ଫୋକସ୍ କରୁଛୁ কিন্তু আউ আগটিয়ে দিক হচ্ছে টিকা করণি তা হর্ড ইম্যুনি কথা সামনা আসছিল গোটি সময় যেতবে শিরস হয়েছিল ভুবনে গঞ্জামে এবং বিভিন্ন স্থানের এই হর্ড ইম্যুনিটি রভাব কেতদিন পর্যন্ত পারে বা রইলা ভ্যাকসিনেসন প্রক্রিয়া আরম্ভ হওয়া পূর্বর

ଡାକ୍ତରୀ ତଥ୍ୟ ଦେବା ପୂର୍ବରୁ ଶ୍ରୀ ତ୍ରିପାଠୀ ଆପଣ କୁହନ୍ତୁ ଯେ ଯେଉଁ ନ୍ୟୁମୋରୋଲୋଜି ବର୍ତ୍ତମାନ ସାମ୍ନାକୁ ଆସୁଛି ଯେଉଁ ସଂଖ୍ୟା ସାମ୍ନାକୁ ଆସୁଛି ଏ ସଂଖ୍ୟା କ'ଣ ଆଶଙ୍କା ସୃଷ୍ଟି କରୁଛି କରୋନାର ସଂକ୍ରମିତଙ୍କ ସଂଖ୍ୟା ମୃତକଙ୍କ ସଂଖ୍ୟା ରାଜ୍ୟ ବାହାରେ ଓ ଭିତରେ ଆଜ୍ଞା ବର୍ତ୍ତମାନ ଆମ ଦେଶରେ পাঁচ লক্ষ একাশ হাজার কেস তাহলে তিন লক্ষ ছ হাজার দুইশ তেয়াশটা মহারাষ্ট্রের আমার বর্তমানে যা সবু বেশি গুরুত্বপূর্ণ আপনার যে কথা আরম্ভ কলে আলোচনার ছতিশগড়ে পঁচিশ কেস আচ্ছা আমার আজি।

যদি দুটা আক্টিভ কেছ কু আপি দেখিব নোৱাৰ যা না জিলাৰ বহুত কম যদি আপোনাৰ অন্য় তুলনা কৰবে ভূৱনেশ্বৰী বৰ্তমান যদি আপোনাৰ দেখিব নম্বৰ কোনোলেচন হ'ব অধিক হ'ব নোৱা না খা জিলে ঠিকি তাৰমানে নেখিবা নেকি জানসংখ্যাৰ কেতিয়া ভাগ লোকে সংক্ৰমিত পুনি হওক দ্বিতীয় লহৰৰ কথা ৰাজ্য বৰ্তমান সময়ৰ ପ୍ରକୃତରେ କିଛି ତଥ୍ୟ ଯାହା ସାଧାରଣ ଲୋକଙ୍କ ମନରେ ଉଠୁଛି ଗୋଟିଏ ସମୟ ଥିଲା ସିରୋସର୍ଭେରେ ଆମେ କହୁଥିଲୁ ଯେ ହର୍ଡ଼୍ ଇମ୍ୟୁନିଟି ବା ଇମ୍ୟୁନିଟି ହଡ଼୍ ଇମ୍ୟୁନିଟି ଅନ୍ତତଃ ନୁହେଁ ଇମ୍ୟୁନିଟି ଡେଭଲପ୍ କରିଛି ଲୋକଙ୍କ ପାଖରେ ସେ ଇମ୍ୟୁନିଟିର ସ୍ଥାୟିତ୍ୱ ସରିଯାଇଛି ଗୋଟିଏ ପ୍ରକାର କୁହାଯିବ କି ଏବଂ ଟିକାକରଣ ଯେତେବେଳେ ଚାଲୁଛି ମାତ୍ର ପଚିଶ ପ୍ରତିଶତ ଜନସଂଖ୍ୟା ଆଗାମୀ କିଛି ମାସ ଭିତରେ ଯଦି ଟିକାକରଣର ସୁଯୋଗ ପାଇବେ ପଞ୍ଚସ୍ତରୀ ପ୍ରତିଶତଙ୍କ ପାଇଁ ଚିନ୍ତା ବଢ଼ିବ କି ଦେଖନ୍ତୁ ବର୍ତ୍ତମାନ ସ୍ଥିତି ନିଶ୍ଚିତ ଭାବରେ ଉଦ୍ବେଗଜନକ ମୁଁ ଆପଣଙ୍କ ସହିତ ଏକମତ ଭାରତର ସଂକ୍ରମଣ ଦେଖନ୍ତୁ ପାଞ୍ଚଟି ରାଜ୍ୟରେ ବର୍ତ୍ତମାନ ଏଇଟା ଗୋଟେ ହଟ୍ସପଟ୍ ହେଇଯାଇଛି ପାଞ୍ଚଟି ରାଜ୍ୟ ମହାରାଷ୍ଟ୍ର କଥା ତ ଅସମ୍ଭାଳ ଯାହା ଛତିଶଗଡ଼ କଥା କହିଲେ ଆମର ପଡ଼ୋଶୀ ରାଜ୍ୟ ହେଉଛି ଛତିଶଗଡ଼ ଏବଂ ଛତିଶଗଡ଼ର ସଂକ୍ରମଣ ଆମର ତିନୋଟି କଳାହାଣ୍ଡି ନୂଆପଡ଼ା ଆଉ ବଲାଙ୍ଗୀରକୁ ସଂକ୍ରମିତ କରୁଛି ଏଇଟା ନିଶ୍ଚିତ ଭାବରେ ଯେଉଁ ଲୋକମାନେ ଫ୍ଲୋଟିଂ ପପୁଲେସନ୍ ଆସୁଛନ୍ତି ସେମାନେ ସଂକ୍ରମିତ ହେଉଛନ୍ତି ଏବଂ ଭୁବନେଶ୍ୱର ଗୋଟିଏ ଜାଗା ଯେଉଁଠିକି ଆମର ବାହାର ରାଜ୍ୟରୁ ପିଲା ଆସୁଛନ୍ତି ଏବଂ ବାହାର ରାଜ୍ୟର ଲୋକ ବି ଆସୁଛନ୍ତି ତେଣୁ ଭୁବନେଶ୍ୱରରେ ବି ଆଜି ସଂକ୍ରମଣ ସର୍ବାଧିକ ସତୁରି ଜଣ ସଂକ୍ରମିତ ହୋଇଛନ୍ତି ଆଜି ଖୋର୍ଦ୍ଧା ଜିଲ୍ଲାରେ এ এসব স্থিতি দেখলে গোটি জিনিস দেখা যাচ্ছে যে স্কুল কলেজ কলেজ হস্টেল এসব বর্তমানে সুপার স্প্রেডর হয়ে যাই যা আপনার ইমুনিটি কথা কহিলে। বর্তমান আমার টিকাকরণ বহু কম দিয়া যাই এবং যা সেট্রা গভর্নমেন্ট যে ভারতের নিহতি ভাবে আমি তিরিশ কোটি লোক টিকা দেওয়া পড়ব তিরিশ কোটি লোক যেত টিকা নেবে সেতবে হার্ড ইম্যুনি হব এখন তিৰিছ কোটি লোকক দাবু হ'লে বৰ্তমান মাত্ৰ চাৰে ছোটি লোক টিকা নেকি আউৰি আমাক অনেক বাট আগকু যাব পাৰিব সেই চৰকাৰৰ বৰ্তমান ইনষ্ট্ৰকচন যে এপ্ৰিল মাছৰে প্ৰতীদিন সবু জাগে বহু সংখ্যাৰে টীকাকৰণ কৰা যাওঁ বৰ্তমান চৰকাৰ ষ্ট্ৰাটেজি হ'ল আমি যেতিয়া পাৰিবা লোকক টীকা দিবা টীকা দবা দ্বাৰা আমাৰ লোকসংখ্যা হাৰ্ড ইমনিটি চালি যদি তিৰিছ কোটি লোকক টিকা দিয়া যাব এই তিৰিছ কোটি লোক যেতিয়া হাৰ্ড ইমনিটি ডেভলপ হ'ব অন্য় সেইটা ৰক্ষা কৰো জিনিছ আমাক সেই তিনোটি জিনিছ গোটেই হ'ল মাসক চানিটাইজেচন আৰু সোচিয়াল ডিষ্টেন্স কোনো টিকাণ আনেক প্ৰৱেশ কৰিছিল কিন্তু যি ইমনিটি ৰোগ প্ৰতীৰক শক্তি ইমনিৰ স্থায়িত্ব নষ্ট হৈ যায় কিন্তু ভেকচিনেচন যি তাৰ স্থায়িত্ব ନିଶ୍ଚିତ ଭାବରେ ଯାହାକୁ ସଂକ୍ରମଣ ହେଉଥିଲା ବର୍ତ୍ତମାନ ଯାଏଁ ଜଣାପଡ଼ିନି ସେ ସଂକ୍ରମଣ ଦ୍ୱାରା ସେମାନଙ୍କ ହାର୍ଡ଼ ଇମ୍ୟୁନିଟି ଯଦି ହେଇଛି କେତେଦିନ ସେ ହାର୍ଡ଼ ଇମ୍ୟୁନିଟି ରହୁଛି ତେଣୁ ସେମାନେ ସମସ୍ତେ ଏକମତ ଯେ ଯଦି ଟିକାକରଣ ହୁଏ ଟିକାକରଣ ପରେ ଯେଉଁ ହାର୍ଡ଼ ଇମ୍ୟୁନିଟି ହେବ ଏହି ହାର୍ଡ଼ ଇମ୍ୟୁନିଟିର ସ୍ଥାୟିତ୍ୱ କିଛି ଦିନ ରହିବ ତେଣୁ ଟିକାକରଣ ହିଁ ଶେଷ ଉତ୍ତର ଆମ ପାଖରେ ଏବଂ ଟିକାକରଣକୁ ଆମକୁ କରିବାକୁ ପଡ଼ିବ ବହୁତ ଅଧିକା ଗତିରେ ଅଧିକା ବେଗରେ ତାହେଲେ ହାର୍ଡ଼ ଇମ୍ୟୁନିଟି ହେବ ସଂକ୍ରମଣ ପରେ ଯେଉଁ ଇମ୍ୟୁନିଟି ହେଇଥିଲା ବୋଧହୁଏ ସେ ଇମ୍ୟୁନିଟି ବେଶୀ ଦିନ ସ୍ଥାୟୀ ନୁହଁ ତେଣୁ ତାପରେ ପୁଣି ସଂକ୍ରମଣ ବଢ଼ିଛି ଏବଂ ବର୍ତ୍ତମାନ ଯେଉଁ ସଂକ୍ରମଣ ବଢ଼ୁଛି ଏ ସଂକ୍ରମଣ ନୂଆ ଷ୍ଟ୍ରେନ୍ ପାଇଁ ହେଉଛି ବା ଲୋକମାନଙ୍କର ବେପାରୁ ଅଭାବ ପାଇଁ ହେଉଛି ତାହା ମଧ୍ୟ ବର୍ତ୍ତମାନ ମଧ୍ୟ ସ୍ପଷ୍ଟ ନୁହେଁ ଶ୍ରୀଯୁକ୍ତ ତ୍ରିପାଠୀ ଏଭଳି ସ୍ଥିତିରେ ବର୍ତ୍ତମାନ ସମୟର

সেইটাক আমি সেই ক' হ'ল বহুত কম চাম্পলাইজি সৰ্ভে কৰাহে কি গোটেই ষ্টাটিষ্টিক্স আমি গোটেই মেথড্ৰে তাক কৰোঁতে আইচ এম আৰ কৰোঁ বা অন্য় মানে বিভিন্ন অনুষ্ঠান কৰোতে সেইটাক গোটেই কনচেপ্ট গোটেই টাইম থাকে যেতিয়া কোৱা যাওক যে থিয়ৰী অনুসাৰে ফিফটি ফাইভ পৰচেণ্ট লোক যদি তাৰ ইমুনি ডেভলপ কৰিবৰ্ড ইমুনি হ'ব আচ্ছা ফিফ্টি ফাইভ পৰচেণ্টাক সবু লোক গ্ৰহণ কৰাইফিক লিটাৰেচৰ ক'ত চেভেণ্টি ফাইভ পৰচেণ্ট লোক আপোনাৰ যদি প্ৰটেক্ট কৰি পাৰিব খাছ কৰি এতিয়া ভেক্নেচন নাই ত'লে আপোনাৰাইডকে যিব আমি সেই ডিবেট কু বৰ্তমান যিবানি কাৰণ আপোনাৰ বৰ্তমান আগতে কোৱশ্চিন পচাৰি পাৰিব ষ্টাটিষ্টিকা মেথডোজিৰে হৰ্ড ইমুনিটি বা যি ছিৰো প্ৰেভিলেন্স ৰেট আমি বাৰ কৰিলে সেই মেথডোলজি আমি কোৱশ্চিন কৰি পাৰিবা আ যিহেতু এটা গোটেই নোবেল কৰোনা ভাইৰছ গোটেই নোবেল ডিজিজ মানে গোটেই নূ ই বিষয়ে কিছু গোটেই ফিক্স গোটেই কিছু ৰুল নাই আপোনাৰ এই ঠিক ইয়ে তুকেৰে বৰ প্ৰভাৱ কয়ে আমাক বৰ্তমান যা দেখা গলশাৰে নম্বৰ নিশ্চিত ভাৱে বঢ়িব কিন্তু নম্বৰটা বৰ্তমান কেতিয়াবা বঢ়িব গত বৰ্ষ ভৰিয়া ক্ষতিকাৰক হব কি गत वर्ष बड़िया यह खेतिकार को हेई न पारे कारण आम पखरे एबे क्लिनिकली साउंड हमें बहुत अछु कोरोना रो को फेस करने पई वैक्सीनेशन भी चाली छे लोको भी सोजा के के अछंती किंतु नंबर नंबर निश्चित तो हा पे बडी बड মানে মহাৰাষ্ট্ৰ ভাষ্ট ষ্টেট্ৰে এতিয়া বঢ়ি গ'ল অন্য়াগ বঢ়ি যায় আৰু আমি খালি পড়শী কথা কয় খালি ছিশগড় কথা কওঁ নাহি আমি এপটে দেখন্তু ৱেষ্টল ৱেষ্টবেংগল ইলেকশ্যন চলিছে তাকৰ সব ডাটা মতৰে মোৰ ব্যক্তিগত মতাৰে বহুত অণ্ডৰ ৰিপ'ৰ্টেড এতেে অণ্ডৰ ৰিপ'ৰ্টেড আপোনাৰ ছিতিশগড় বহুত বঢ়িয়া হেল্থ চিষ্টম সেইটিকাৰ ডাটা আপোনাৰ ৰয়াই কৰি পাৰিব ୱେଷ୍ଟବେଙ୍ଗଲ ଡାଟାକୁ ଆମକୁ ରିଲାଏ କରିବାର ନାହିଁ ମୋ ବ୍ୟକ୍ତିଗତ ମତ ସେଠି ବହୁତ ଅଣ୍ଡର ରିପୋର୍ଟ ହେଉଛି ଏବଂ ସେପଟେ ବି ଆମକୁ ବହୁତ ଅସୁବିଧା ହେବାର ବା ଆମର ଯେଉଁ ସଂକ୍ରମଣ ବଢ଼ିବା ପାଇଁ ୱେଷ୍ଟବେଙ୍ଗଲ ବି ଆମକୁ ବିପଦ ବି ସୃଷ୍ଟି କରିପାରେ ଯେକୌଣସି ମୁହୂର୍ତ୍ତରେ ଆଉ ଯେହେତୁ ବର୍ତ୍ତମାନ ଲକ୍ଡାଉନ୍ ସଟ୍ଡାଉନର ଆବଶ୍ୟକତା ନାହିଁ ବୋଲି ବିଶେଷଜ୍ଞମାନେ କହୁଛନ୍ତି ସରକାର ବି ଚାହୁଁନାହାନ୍ତି তেমক হাতে মাকে গোটে এভাবে স্থিতরে আমি অছি যদিও ভ্যাকসিনেসন চাল পুরা ভ্যাকসিনেসন প্রক্রিয়া শেষ হওয়ার সময় লাগবে ঔষধ বর্তমান সুদা নির্দিষ্ট ভাবতে না ক্লিনিকা আমি এউন যেহেতু গত বর্ষ অভিজ্ঞতা আমার পাখানে অনেক অন্তত কম ট্রিটমেন্ট প্রাথমিক স্তর দিয়ে যাই জান ডে থিওরি এর ভিতরে সামনাক আসুছি যে যেতেবেল বর্তমান সবুনসংখ্যা ভ্যাকসিন নেই পুনা কিন্তু যে অল্প জনসংখ্যা বা যে অল্প ব্যক্তি বর্তমান ভ্যাকসিন নেতেন শহে তিরিশ কোটি জনসংখ্যা ভিতরে সে অন্যানি হর্ড ইম্যুনিটি অপেক্ষা সংক্রমণের অধিক মাধ্যম হয়ে পি সার নির্দিষ্ট থিওরি নিয়ে চর্চা চালিয়েছে আপনার মত কোণ নাই যা ক'লে বৰ্তমান সুধা আমি কৈপাৰিবানি হাৰ্ড ইমনিটি কেতিবৰে হ'ব এখন জনে সংক্ৰমণ হ'লপৰা তাৰ দেহৰ যি হাৰ্ড ইমনিটি হ'ল কেন ৰ কিন্তু এতিকি জনাপুড়ি যে আমি যদি তিৰিছ কোটি লোকক টীকা দৌচে ত'লে হাৰ্ড ইমনিটি অন্য়ৃষ্টি হ'ব কৰোনা প্ৰভাৱিত হ'ব ইমনি জনাৰতৰ জাতি বা অধিক কেৱল তিৰি টিকা পাই কোন হাৰ্ড ইমনিটৰ ৰোকা দেমি ए थियोी नै आमु आगै पर्व आमर नुवा संक्रमण नुवा थियो नुवा जिनिस तेणु अनेक जिनिस जहाँ आम भावु ता हो तो बदली जाउँछ तेणु आगको आमुक ए थियो आगको जुवा हे ए ହାର୍ଡ଼ ଇମ୍ୟୁନିଟି ପାଇଁ ଆମକୁ ଅତିଶୀଘ୍ର ବହୁ ଲୋକଙ୍କୁ ଟିକା ଦେବାକୁ ହେବ ଏବଂ ଓଡ଼ିଶାର ଅବସ୍ଥା କ'ଣ ହେବ ଯାହା ଆମେ ବର୍ତ୍ତମାନ ଡିସକସନ୍ କରୁଥିଲେ ହୁଏତ ଓଡ଼ିଶାର ଅବସ୍ଥା ଏମିତି ରହିପାରେ ବା ଆଠାରୁ ଖରାପ ହୋଇପାରେ ତେଣୁ ଆମକୁ ଆହୁରି ସଚେତନ ହେବାକୁ ପଡ଼ିବ ଆମକୁ ଆହୁରି ଏ ନୀତି ନିୟମକୁ କଡ଼ାକଡ଼ି କରିବାକୁ ପଡ଼ିବ ଦରକାର ପଡ଼ିଲେ ଆଇନର ସାହାଯ୍ୟ ନେବାକୁ ପଡ଼ିବ আমি কেবেলে আমি লকডাউন কু যানি কারণ লকডাউন স্থিতি আহ বর্তমান লোক জীবন আ জীবিকা লোক মানুষ বহু ইম্পর্ট্যাট তেমকি আমুকু সেই মাক সানিটাইজেসান এবং সোশিয়াল ডিটানস আকু কড়া কড়ি করা পড়বে এবং নিশ্চিত ভাবে ନିଶ୍ଚିତ ସୃଷ୍ଟି କରିବ ଓଡ଼ିଶାରେ ଯେହେତୁ ମୃତ୍ୟୁ ସଂଖ୍ୟା ବେଶୀ ହୋଇନାହିଁ କିନ୍ତୁ ଭାରତରେ ତ ମୃତ୍ୟୁ ସଂଖ୍ୟା ବଢ଼ିଛି ଆଜି ଯେତିକି ହୋଇଛି ଆପଣଙ୍କର ଚାରିଶହ ଅଣଷଠି ମୃତ୍ୟୁ ତାହା ଏବ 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 ଏବର୍ଷର ସବୁଠାରୁ ହାଏଷ୍ଟ

যেতবাস সংক্রমণ রাজ্য বাহারে বেশ চিন্তাজনক স্থিতি সৃষ্টি করছে এভল স্থিতি বর্তমান সময়ের শ্রীত ত্রিপাঠী ওশার যে করোনা বা কোভিড হসপিটালগুলো লা যা বর্তমান সময়ের অনেক হসপিটাল বন্ধ করে দিয়ে যাই সে সবুক পুঁ আকটিভ করে সময় আসি যাই না বর্তমান আইসোলেশন হোম গাঁস স্তরের যেমি ওয়ার্ড কমিটি গঠন করা যাচ্ছি করোনা সতর্ক করা যাচ্ছি সেই ব্যবস্থাকে অধিক গুরুত্ব দেওয়া পড়ব দেখ जे आम जो आंटी बड़ी रेट कथा कहते भुवनेश्वर से गत वर्ष तीन टाइम जो सीरो सर्वे होता जुलाई मस जो वन पॉइंट फोर टू परसेंट आंटीबडी प्रिन्स रेट था सेकेंड राउंड होता अगस्ट अठाईस अणतीस फाइव पॉइंट टू परसेंट भुवनेश्वर आंटीबडी प्रिभलेन्स रेट थी आक्टोबर रु अठर से भुवनेश्वर जो होता सीरो सर्भे फिफ्टी परसेंट आंटीबडी सर्वे मुझे आप অঁ সেই পাৰাখেমুণ্ডিৰে ছিক্সটি ফ'ৰ পৰচেণ্ট থকা চেপ্টেম্বৰ হৈছিল মালকানগিৰি অক্ট'বৰ ছিফ্টি পৰচেণ্ট থকা আজি কেছ বিমান কেছমান আমি দিটা জিছোঁ হোম আইচলেচন ৰ যদি মাইল্ড কেছ আও যমাটিক লক্ষণবিহীন কেছ এমান সব কৰা এজ পৰ দ ক্লিনিকা যি ট্ৰিটমেণ্ট প্ৰ'টোকল যা এছপি ৰোটাক আমি ঘৰে ৰপাৰ আম পা বহুত ভাল মেডিচিন বি আছিল যায় সেইগুক য়ুজ কৰিব যি হোম আইচোলেচন ট্ৰিটমেণ্ট কৰাটমেণ্ট মনিটৰিং কৰোঁ গোটেই আৰ্ আপিড ৰেস্পন্স টিম আমি কত ভাবি যে যদি জন কোয়ার্টাইন হয়ে গেল তাকে হস্টেলের রক্ষিদলা পজিটিভ আসে সেই ডাক্তারখানা যাই নেন তা ট্রিটমেন্ট হোক তার সেই ট্রিটমেন্ট সমস্ত হসপিটালাইজ আপনার গোটে নির্দিষ্ট প্রশ্ন পচারে যে আমি সব হসপিটাল বর্তমানে সাংে সাংে খোলি কি মু ভাবু স্বাস্থ্যবিভাগ আমাকে নূন নূয়া হসপিটাল গভর্নমেন্টের হয়ে যাইছে যেমনি এমকে সিজি বহু বড়িগুলো কোভিড হসপিটাল করলোলা আমার এসি বি কটকরে যেতবটাল উপরে অধিক লোড সব হয়ে যাব একটি হসপিটাল উপরে তাপরে আপনার চিন্তা করবে যেমন আমার গত থাক কোভিড হসপিটাল পিপিপি মোড্রে মতো লাগুছে ব্রহ্মপুরে তিনটে হসপিটাল হয়েছিল পিপিপি মোডে ভুবনেশ্বর ডেভি সম সেতবে খোল সে সময় আজ আসি যে এবার আমি পনেরো দিন ভিতরে সেই সব হসপিটাল খোলি তাপরে দ্বিতীয় কথা হচ্ছে কিন্তু গভর্নমেন্ট বর্তমানে গোটে কথা নিহতি করা দরকার সেটা কোণ आप देखते किसी निर्दिष्ट आईएस अफिसर को गत थर ग्रेत नंबर बढ़ला दायित्व तो दि जाइये जे से सहयोग करने आडमिनिस्ट्रेसन कोई आई एस अफिसर मानक आएमसी रखा गला जेते जो भुवनेश्वर नंबर बढ़ला मुझ सरकार अनुरोध करने चाहिए সেই নিৰ্দেশতা আইছ অফিસર মানুকো যো ইয়ং আইছ অফিસર মানে কেতজন থিলে দুইজন কে তিনিজন চাগন তাকো এবে তৰন্ত আপোন নয়া পোটা আজি ডিপুটেশন কৰন্ত আজি কালি এবং অন্য ডিস্ট্ৰিক্ট যো বৰ বৰ নয়া পোটা পাই স্বতন্ত্ৰ ষ্ট্ৰটেজিৰ আৱশ্যকতা ৰৈছে સર মই फेৰিবি সুক্ত মিশ্র বৰ্তমান সময়ৰে যদি আমি ট্ৰ্যাকিং এবং ট্ৰেছিং কো গুৰুত্ব দওচু টেস্টিং কো গুৰুত্ব দওচু সমান ধংৰে ট্ৰিটমেন্টৰ ढांचा পাই আগুৱা প্ৰস্তুতিৰ আৱশ্যকতা আছে কি জহা আমি 2020 ৰে শিকিছো গটে সময় আছিল হটাৎ হস্পিটেল ৰে বেড ভৰ্তি হৈ গলা অণো কোভিড ৰোকিং কো পাই চিকিৎসা ব্যৱস্থা ঠিক উপলব্ধ না পারিবার অভিযোগ আসিলা অনেক জটিল রোগী থাকে কিডনি রোগের পীড়িত হুয়ে থিবে পিড়িত করোনা পজিটিভ থাকবে সেভাবে যদি চিত্র আসে আগামী সময় অন্তত স্ট্রাটেজি কন র দেখন্তু আমার স্থিতি সেই অবস্থা কু যাইনি বর্তমান আমার স্থিতি বহু ভালো অ্যাঁ কিন্তু আমাকু সজাগ রহিয়া পড়িব বর্তমান আমার তিনোটি মেডিকাল কলেজ এস মেডিকাল মেডিকা এবং বুর্লা এটি যেতেকি সংখ্যার বেড অ্যাড প্রায় খালি রহুচি তে আমুক সজাগ ৰহা পাৰিব বৰ্তমান ষ্ট্ৰাটেজি অফ দি ট্ৰিটমেণ্ট হ'ল যে হোম আইচোলেচন এখন ঘৰু ৰটমেণ্ট কৰা সে প্ৰতিদিন অবজৰ্ভ কৰিহ এইটা হ'ব বৰ্তমানৰ ষ্টাণ্ডাৰ্ড অফ ট্ৰিটমেণ্ট বৰ্তমান বা যি মানে অণকোভিড ৰোগৰ পীড়িত থাকিব কিন্তু কৰোনা পজিট কোনো মুহূৰ্তৰ হৈ গলে সেই চিকিৎসা বৰ্তমান ঠাইত গোটেই নিৰ্দিষ্ট ঢাঞ্চা প্ৰস্তুত কৰি থাৰ আৱশ্যক ডক্টৰ মিশ্ৰ সেটা তো সেটা অলরেডি তিনোটি মেডিকা কলেজে তাপম ঢাঞ্চা তা তাপর তিনোটি মেডিকাল কলেজের ঢাঞ্চা অ তাপ আমি ব্যস্ত হওয়া উচিত নুহ তাপম কিছু রয়েছে তিনোটি মেডিকা কলেজে তেমন অনকোভিড পেসেঁটক যেতবে কোভিড পজিটিভ হোক নিশ্চিত তা বহু কনসর্ন তেম সেই প্রকার সুবিধা আছে কিন্তু কোভিড পেচেণ্ট মানে আমি বৰ্তমান ব্যস্ত হ'ব উচিত নুহ আমি এই তিনিটা জিনিছ টেষ্টিং কু বঢ়াবা আপি আৰ বঢ়াই য' মানে বাহু আছুন সৰ টি পি চি আৰ ପଜିଟିଭ୍ ଆସୁଛନ୍ତି ସେମାନଙ୍କୁ ଆଇସୋଲେସନ୍ରେ କରିବା ଏବଂ ମାଇକ୍ରୋ କଣ୍ଟେନମେଣ୍ଟ ଜୋନ୍ କରିବା ବର୍ତ୍ତମାନ ଆଉ ଲକ୍ଡାଉନ୍ କରିବା ନାହିଁ ଯେଉଁ ଏରିଆରେ ସଂକ୍ରମଣ ହେଉଛି ସେଠି ମାଇକ୍ରୋ କଣ୍ଟେନମେଣ୍ଟ ଜୋନ୍ କରିବା ଏବଂ ବଡ଼ କଥା ହେଲା ଟ୍ରେସିଂ ଆଣ୍ଡ ଟ୍ରାକିଂ যদি গোটেই লোকক আমি ট্ৰেচিং কৰি তাৰ কজ ক'ত উৎপন্ন হ'ব তাক জানে বোধে আমি বহুত সকছেছ হ'বা তুমি ট্ৰেচিং আৰু ট্ৰাকিং কু আমি জোৰদাৰ কৰিব চৰকাৰ ট্ৰিটমেণ্টে ভাক্সনেছা মই আওথে দোহি আচন্ত দুই সপ্তাহিত পঁচাছ বৰ্ষ লোক টীকাকৰণ সম্পূৰ্ণ কৰিবক সেই অনুসাৰে যুদ্ধ কালীন ভিতৰত আমি টীকাকৰণ কৰিব লোকে সচেতন হৈজাগ হৈ আগেই আচিবাৰ আৱশ্যকতা ৰ ফেৰবি শ্ৰী ত্ৰিপাঠী বৰ্তমান সময়তে যেতিয়া ৰাজ্য বাহাৰ কথা আছোঁ ৰাজ্য বাহোক আমি

আমি প্ৰত্যেক ব্যক্তি নজৰ ৰখিবা কাংকিনা পৰীক্ষা দাবা জৰ অধিকাৰ পৰীক্ষা দিব অন্য়ৰ পিলাটি আচিব কি ব্যৱসায়পৰাই আচিব কি বৃত্তিগত কামপাই আচিব সেই তমাম লোক আমি কেমি অটকাই হ'ব গোটেই টিম ৱৰ্কে কৰিব পাৰিব আপোনাৰ কৈছে নেকি যে এই খালি ওড়িশা চৰকাৰৰ যি তিনি চাৰিটা ডিপাৰ্টমেণ্ট অঁ সব কৰি দিব কি এয়াৰপৰ্টৰ যি ডাইৰেক্টৰ অঁ সেই সব কৰি দিব্ৰেনৰে টিম ৱৰ্ক ক'লে যেতিয়া আপোনাৰ গোটেই এজুকেশ্যুচন যি মানে আছুন বাহুৰু পিলা মানে আছুন আপোনাৰ সেই ইনষ্টটিউচন যি আডমিনিষ্ট্ৰেট হেড ৰে যি ডিন্ন একাডেমিক হেড তৰ এতিয়া কিছু ইয়ে কৰিব আডমিনিষ্ট্ৰেট হেড ৰে যি আডমিনিষ্ট্ৰেটিভ লোক ৰে তাক চৰকাৰৰ এই সব নিম জানািবা দৰকাৰ যি আছিলে তুমি গোটেই ৱিক্ৰে সেইটি হষ্টেল ভিতৰত আমি কোৱাৰেণ্টাইন ৰখা লক্ষণ দেখা গ'লে টেষ্ট কৰিব বি এম চি সৈতে আপোনাৰ যি জাগাৰ হওক আপোনাৰ অতি লোক আছে কণ্ট্ৰিম ৱৰ্কে কৰিহে আমাৰ পৰীক্ষা থাকিব আমি কৰ্পৰেট চেক্টৰ কাম কৰোঁ গোটেই দিন পৰা আচাৰ হ'ব তাকৰ গোটেই গুৰুত্বপূৰ্ণ মিটিং থাকে বা গোটেই গুৰুত্বপূৰ্ণ ডিল থাকে চুক্তি আপোনাৰ আপোনাৰ হসে জে ক'ম কৰি দিয়া যায় যেয়াৰ ড্ৰেছ কৰিব সেই কোভিড নেগেট ৰপি যাব যিয়ে ষ্ট'ৰ কু যাব গ্ৰৰী কি এণ্ট্ৰি কৰিব কণ্ট্ৰিচুচন অলগা আমি কণ কৰি পাৰিব আমি গুৰুত্ব দবা আপোনাৰ আৰ্টি পি চি আৰ ঘণ্টাৰ আকি আচন্তু আপোনাৰ পইচা আপোনাৰ যোনটো আচে ধৰ আপুনি দিল্লীৰু আছে লোকবি আচন্তু

এগজামটো ঘুঁচি যাব নেকি আগামী সময়তে প্ৰৱেশিকা পৰীক্ষাৰ সময় আছু ৰাজ্য ৰাজ্য বাহ আচিব অস্বাভাৱিক কথা নুহে এইভিৰে কেতিয়া আৰ্টি পি চি আৰ নেগেটিভ ৰপৰ্টু যাঞ্চব কাংকি না একজাম থিলাংৰ এগজাম পাই দ্বিতীয় তাৰিখ ৰহিব এনেই বৰ্তমান ব্যৱস্থা হৈ নাই এণু কেৱল যে কৰোনা ল' সৈত অন্য় ব্যৱস্থা তৌলিবাৰ সময় আছিল ନିଶ୍ଚିତ ଭାବରେ ଆପଣ ଯାହା କହୁଛନ୍ତି ମୁଁ ସେଥିରେ ଏକମତ ବହୁତ କିଛି ଅସୁବିଧା ହେବ କିନ୍ତୁ ଆମକୁ ସେସବୁ କରିବାକୁ ପଡ଼ିବ ବର୍ତ୍ତମାନ ସରକାର ସ୍ଥିର କରିଛନ୍ତି ଯଦି କିଏ ଗୋଟିଏ ଜାଗାରୁ ଆଉ ଗୋଟିଏ ଜାଗାକୁ ଯାଉଛି ସେ ବାସ୍ତରି ଘଣ୍ଟା ଭିତରେ ଆର୍ଟି ପିସିଆର୍ ଟେଷ୍ଟ କରିଥାଉ ଯଦି ଜଣେ ଏକ୍ଜାମ ଦେବାକୁ ଆସୁଛି ସେ ଆର୍ଟି ପି ସିଆର୍ ଟେଷ୍ଟ କରିକିରି ଆସୁ ଆମକୁ ପଡ଼ିବ ଆମେ ଯଦି ଶୁଣନ୍ତୁ নিশ্চিত সু কৰিব পাৰিব কিন্তু আমি কয় নিা দবাই পাৰে কিন্তু সি যদি কাৰিঅৰ হু সেই বহু লোক আক্ৰান্ত কৰিব তুমু আমাক এই চব দেখিব পাৰিব এইটা গৈ টিম ৱৰ্ক যা কেইটা গোটেই টিম ৱৰ্ক এখন সমস্তেজে সতৰ্ক ৰযোগ কৰিব পাৰিব চৰকাৰ প্ৰশাসনক উদ্যম কৰিব পাৰিব সব বিভাগ ত্ৰিপাঠী আপোনালোকৰ লাষ্ট কমেণ্ট দিয়ক এতিয়া নিশ্চিতভাৱে আমি ফ্লেক্সিব কিন্তু গ্ৰান্তেড

সরকার কো সহজোক করিবা দরকার কোভিড এসওপি কো পালন করিবা দরকার কিন্তু যেউ সবু ছোট ছোট সমস্যা গটে গটে ঘটনা ক্রম সহিত জড়ি হই উপজ উচিত তার সমাধান কেমিতি করা যাই পারিবো কোভিড কো ৰোকিবা সহিত কেমিতি অনান্য অ যেউ প্রতিবন্ধক সৃষ্টি যে হবো বাhbar আশঙ্কা রহুচি সে সবুক কেমিতি সমাধান করা যাই পারিবো সেই নি মধ্য ব্যবস্থাগত স্তরে আমাকু চিন্তা করিবা কো পড়িব বহুত বহুত ধন্যবাদ সুক্ত त्रिपाठी এবং ডক্টর মিশ্র আপনকৰ